লুইট খাবলবাসীৰ বাবে অভিশাপ বিধ্বস্ত বাটপথ সত্ৰনগৰীৰ বিধ্বস্ত পথত ৰোগীৰ হাহাকাৰ নিউজ 18ৰ কেমেৰাত বন্দী শিহৰণকাৰী দৃশ্য বিগত কিছুদিন ধৰি বিধ্বস্ত বাটপথসমূহ অভিশাপ স্বৰূপ হৈ পৰিছে মাজুলী লখিমপুৰৰ সীমান্তৱৰ্তী লুইট খাবলো অঞ্চলবাসীৰ বাবে কিছুদিন পূৰ্বে এগৰাকী প্ৰসূতিয়ে বিধ্বস্ত পথৰ বাবে পথৰ দাঁতিতেই প্ৰসৱ কৰিছিল সন্তান ঠিক সেই ঘটনাৰ চাঞ্চল্য মাৰ নৌযাওঁতেই পুনৰ এগৰাকী প্ৰসূতিয়ে বিধ্বস্ত পথৰ বাবে অঞ্চলটোত ৰাজপথৰ ওপৰতে প্ৰসৱ কৰিলে সন্তান এতিয়া এনেদৰেই বিকশিত অসমৰ শ্লোগানক বাৰে বাৰে অংগুষ্ঠ প্ৰদৰ্শন কৰি আহিছে সত্ৰনগৰীৰ বিধ্বস্ত বাটপথে পুনৰ মাজুলী লখিমপুৰ সীমান্তৰ লুইট খাবলো অঞ্চলত সংঘটিত হ'ল আন এক অনুৰূপ ঘটনা এই শিহৰণকাৰী দৃশ্যলৈ মন কৰক এখন ৰঙা মেজিক সোমাই গৈছে বোকাত শুনি আচৰিত নহ'ব এই মেজিকখনত আছে এজন সত্তৰোৰ্ধ ৰোগী কদৰ্যময় পথত দুৰাৰোগ্য ৰোগত আক্ৰান্ত বৃদ্ধগৰাকীক কঢ়িয়াই লৈ যোৱা বাহনখন আবদ্ধ হৈ পৰাৰ এই দৃশ্য বন্দী হ'ল নিউজ 18ৰ কেমেৰাত কদৰ্যময় পথত কোনোমতে নচলে বাহন উপায়ন্তৰ হৈ পৰিয়ালৰ লোকে বৃদ্ধজনক গাড়ীৰ পৰা নমাই কোলাত তুলি নিয়াৰ চেষ্টা চলাইছে তাৰ পাছত বৃদ্ধ ৰোগীজনক তুলি নিয়া হৈছে এখন টুলুঙা নাৱত মাজুলীৰ সীমামূৰীয়া লখিমপুৰ জিলাৰ পাথৰিচুকৰ শশী পায়েং নামৰ এইজন সত্তৰোৰ্ধ ৰোগীক এনেদৰে কঢ়িয়াই অনা হ'ল গড়মূৰ অসামৰিক চিকিৎসালয়লৈ এই দৃশ্য দেখি সকলোৰে মনত এটাই প্ৰশ্ন উত্থাপন হ'ব সঁচাকৈ একবিংশ শতিকাতে আছোনে আমি সমান্তৰালকৈ স্থানীয় বিধায়ক উৎপল দত্তৰ চকুত পৰিবনে নিজ সমষ্টিৰ ৰাইজৰ এনে নৰক যন্ত্ৰণা মাজুলীৰ পৰা সঞ্জিত অসম বৰা নিউজ 18 অসম নৰ্থ ইষ্ট